ako na. Ah. Ami aku te. Hai. Hari ini kalau botak hari apa sih? Duli, agunor duli botak. Ntar malam tuh ada bal loga ketahui sih. Hi, supa. Hi, bolu gak sah full. Aman koror, honmu khote. Rongga hari kuliah sih. Aduh, agunor happy, bahu bal lage. Aduh, itu ya. Nonton ke borok hari ini bisa ada kubita liki sih. Himolur tez ronga himolur super ronga jitu ronge mane gute phagun tu dhuniya kori rakhe otike etu rati poa pa ma dekhi asu video korim boli bhabi asu iman dhuniya lagise na ma dekhi bole aro moi eta dekhise dresses korisu ulaisu kam etat kam mane mukur taman bojai koribo laga ase mukur eta dikhe hedi nahi ase march mahot ta kane mukur dress kata man kinuge goi pele aro amar ejoni bodmasi angoli khai khai kiba chinta ara koi ase নুকুলে আজি দুপৰীয়া বা নুকুলে জানি একদম দধলি হৈ আছে অকমান আইতা কখত থৈ যাম অকমান থৈ পেলাই আবি দুটা বজাৰলে যাম আৰু যাও আমি খালি পুই থাকিবলে লাগে যাও আৰু ইতিয়াৰ পৰা আমি নতুন ব্লগটো ষ্টাৰ্ট কৰিছো গৈ থাকিম আপোনালোকক দেখাই গৈ থাকিম আমি এতিয়া প্লেটিনাম শপিং মল এটালৈ আহিছো তাত আমি ধুনু আমাৰ মুকৰ বাৰ্থডে কাৰণে ফ্ৰক কিনিবলৈ আহিছো চাওঁগে কি হয় নগাঁৱৰ ক্লক টাৱাৰ নতুনকে বনোৱা হৈছে মাননীয় বিধায়কদেৱে এটো বনাইছে আৰু হিমন্ত বিশ্ব শৰ্মাদেৱে এটো উদ্বোধন কৰিছে হি আৰু এটো থকাৰ কাৰণে নগাঁৱৰ মাছমজিয়াতে বনোৱা হৈছে আৰু এটো থকাৰ কাৰণে নগাঁৱখনৰ সৌন্দৰ্য বহুত বৃদ্ধি হৈছে আৰু ৰাতি বিশেষকৈ লাইটৰ পোহৰত বহুত ধুনীয়া লাগে দেখিবলৈ আবেলি হৈছে আমি তুমিতো আছাই আৰু অফিচৰ পৰা আহিছে
মমসু বলা বলা বাহিরত আন্ধার হয়ে যাব ইমান ধুনিয়া পরিবেশ তো চাকসুন মানে ভিডিও করবলে লগা দিছো একু দিয়াই না চাটা খাব দিয়াই না মমসু বলা আন্ধার আগতে ভিডিও ইমান ধুনিয়া লাগিছে বাহির পরিবেশ তো আর আজি বতরটো অকমান ভাল রোদ নাই আজি আজি রোদ নাই তোমা হাইরা মাই দিয়া আমকো হাইরা মাই দিয়া হাইরা মা মো মুখলে চাইফলে যে কয় এনেকে যে এনেকে দিয়ে মো মুখলে এনেকে দিয়ে বিলাহী উইটো এটা পকি আছে অকণ অকণ আৰু লেছে আমাৰ তোমাৰ খেতি কিটা অকণমান হলগে মাটিটো কাৰণে খেতিটো ইমান ভাল নহয় ৰোডে নাই আৰু ৰোড নাই আ ধুনুমা কাৰণে হৈ আছে বাৰু ন ধুনুমা কাৰণে ফেন্স বিন আৰু লেছেৰা আমাৰ বিলাহী দিয়া নাই চামনে আটলাচ জোপা দেখাই দে আকৌ সেইজোপা সদায় চাবলৈ আহে এই অকণমানি অকণমানি আটলাচ কেইটামান আছে সেইকেইটাই সি সদায় চাই থাকেহি এইকেইটা খাবলৈ কেতিয়া হয় পকিব কেতিয়া সুধি থাকে এটা নি পেলাই চাউলৰ ভিতৰত ভৰাই থৈছিল গেলি গ'ল গেলিলে বোলে এতিয়া কৈছে ফাষ্ট ফাষ্ট গেলিলে বুলি কৈছে সি মানে ভালকৈ অসমীয়াটো ক'ব নাজানে যে সি কয় ফাষ্ট ফাষ্ট গেলিলে মানে এতিয়া গেলিলে আৰু এনেকুৱা টাইপ ৰিমা ইমান চিন্তাশীল ব্যক্তি হৈ গৈছা এতিয়া মুখৰ ৰঙে সলনি হৈ গ'ল চোৱা তাই কি বস্তু বুলি লাহেকে মই দেখুৱাই দিয়াৰ পিছত খালে অকণমান এতিয়া নেখাইছেগে ন অকণ খাব খোৱা খাবানে পানী খুব কম খায় তাই একদম চামুচ দি দিহে খুৱাওঁ যে এই নেখায় আৰু তিয়াই পেলালে মানে ফৰকৰা দিলা তিনিখনমান দোকানতো সোমালো আহি পেলাই পিছত একোৱে ধুনীয়া একো ভাল কাপোৰে নাই কালেকশ্যন নাই একো আমাৰ নগাঁত একো ভাল কাপোৰ নাপায় একোৱে নাপায় গুৱাহাটীত যাব লাগিব তাৰ কাপোৰ কিনি ওলাই জিন্দাবাদ বগা বগা বগাব পাৰিছে দেই পাৰিছে দেই পাৰিছে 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 ও
আজি ফুফু নিব আহা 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 ফুফু যাব ফুফু যাব অকমান অ পাই গছে অ পাই গছে অ পাই গছে